Sushant Singh Rajputৰ বাহগৃহত আজি দিনটো পুনৰ এবাৰ দৃষ্টান্ত কৰা হ'ব সমগ্র ঘটনা বান্দ্ৰাস্থিত যেটো বাহগৃহত মৃত্যু হৈছিল Sushant Singh Rajput আৰু যে সমগ্র ঘটনা যেটো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে এতিয়া CBI দলে ইতিমধ্যে পুংখানুপুংখভাৱে সকলো তদন্ত অব্যাহত ৰাখিছে অভিযান অব্যাহত ৰাখিছে Riyar Bhatri, Sovik Chakraborty, Timothy Amikose, Kaled into Cheto Gripta Korahosil, Aru, Drugs Land and Korazi, WhatsApp chat, Puagosil, Tarpasot of Vizan Solisil, Arim, Hutoji to Summit Equestria, Yahose, Bahonor Vidor, Sovik Chakraborty, Aru, House Manager, Koror, the Manager, Asil, Bottoman Luis Wahose. ইফালে সুশান্তৰ ঘৰত CBI দল উপস্থিত হৈছে দুটা কথা আমি ইতিমধ্যে জনায়ে গৈছো যেহেতু বৰ্তমান ড্ৰাগছ হৰবৰাহৰ এটা বৃহত লেনদেনৰ তথ্য পোহৰলে আহিছে আৰু কালিৰ দিনটোত ৰিয়া চক্ৰৱৰ্তীৰ ঘৰত যেহেতু অভিযান চলোৱা হৈছিল পুৱা 6:30 বজাতে আৰু সেই সময়ছোৱাতে ভাতৃ সৌভিক চক্ৰৱৰ্তী ইতিমধ্যে আৰক্ষীয়াত কৰিছে আৰু ইতিমধ্যে আমি জনায়ে গৈছো যে কেসু খান্দুতে হাফ পুলৱাৰ নিচা কথা আহি পৰিছে সৌভিকে বহু লোকক যে ড্ৰাগছ তেওঁ লেনদেন কৰিছিল বুলি জানিব পৰা গৈছে গতিকে এইটো পাছত এটো কৈ বহু ভয়ংকৰ তথ্য এটা পোহৰলে আহিবলে ধৰিছে সিনেমা জগতৰ বহু ৰথী মহাৰথীক ড্ৰাগছ যোগান ধৰিছিল সৌভিকে ৰিয়া চক্ৰৱৰ্তীৰ ভাতৃয়ে গতিকে সেই তথ্য এটা পোহৰলে অহাৰ পাছত আমি জনায়ে গৈছো যে আৰক্ষী ইতিমধ্যে আটক কৰিছে আৰক্ষী বৰ্তমান আৰক্ষী বাহনতে আছে আৰক্ষী আটক কৰাৰ পাছত দৃশ্যাংশ আমি দেখুৱাই গৈছো কোর্টত হাজির কৰা হ'ব চৌবিকক আৰু ইফালে CBIৰ দল উপস্থিত হৈছে গৈ ইয়া বাহগৃহ বান্দা ষ্ট্ৰীটৰ যেটো বাহগৃহ সুশান্ত সিং ৰাজপুতৰ যেটো বাহগৃহত উপস্থিত হৈছে গৈ CBIৰ দল আৰু AIIMSৰ ফৰেনসিকৰ এটা দল উপস্থিত হ'ব আৰু এই বাহগৃহত পুনৰ এবাৰ সকলো ঘটনা যেটো ঘটনা সংঘটিত হ'ল সেই ঘটনাটোৰ পুনৰ দৃশ্যায়ন কৰা হ'ব ইতিমধ্যে CBIৰ দল উপস্থিত হৈছে ডিজাইন কৰিব আজি দলটোৱে আৰু ইতিমধ্যে আমি কৈছোঁ যে বিভিন্ন ধৰণৰ তথ্য এতিয়া হাতলৈ আহি পৰিছে এইটো পাছত এইটো কৈ অন্যান্য তথ্য আহি পৰিছে বিভিন্ন ধৰণে ৰহস্য আৱৰ্তত সোমাই পৰিছে সমগ্ৰ ঘটনা বান্দ্ৰা ষ্ট্ৰীটৰ যেটো বাহগৃহ সুশান্ত সিং ৰাজপুতৰ মৃত্যু হৈছিল সেই বাহগৃহত CBIৰ দল উপস্থিত হ'ব AIIMSৰ ফৰেনসিকৰ এটা দল উপস্থিত হ'ব বাইক মিতু সিং উপস্থিত থাকিব সিদ্ধাৰ্থ পিঠানী নীৰজ উপস্থিত থাকিব আৰু সমগ্ৰ ঘটনা পুনৰ এবাৰ দৃশ্যায়ন কৰা হ'ব পোনপটীয়াকৈ আমি দুটাকৈ দৃশ্য এই মুহূৰ্তত দেখুৱাই গৈছো এটা ড্ৰাগছৰ সৈতে জড়িত থকাৰ অপৰাধত ইতিমধ্যে সৌভিক চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ কৰা হৈছে সৌভিক চক্ৰৱৰ্তীক আদালতত আজি হাজিৰ কৰোৱা হ'ব আৰু তাৰ বাবে ইতিমধ্যে লৈ যোৱা হৈছে আৰু আনহাতে আমি আনটো দৃশ্য দেখুৱাইছোঁ বাহগৃহৰ যিটো বাহগৃহত আজি পুনৰ এবাৰ দৃশ্যায়ন কৰা হ'ব যে সুশান্তৰ ঘৰত CBIৰ দল উপস্থিত হোৱাৰ সমান্তৰালভাৱে যিহেতু AIIMSৰ ফৰেনসিকৰ এটা দল উপস্থিত হ'ব বাইক মিতু সিঙো উপস্থিত থাকিব পুনপটীয়া কিছু পুনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাইছোঁ মুম্বাইৰ পৰা পুনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই গৈছোঁ বাসগৃহৰ দৃশ্য আমি দেখুৱাইছোঁ বাসগৃহত কিছু সময় পাছতে উপস্থিত হ'ব আৰু ইফালে আমি দেখুৱাই গৈছোঁ যে সৌভিক চক্ৰৱৰ্তীক আদালতত হাজিৰ কৰোৱা হ'ব আৰু যিহেতু সমগ্ৰ ঘটনা এতিয়া ৰহস্যৰ আৱৰ্তত সুশান্ত সিং ৰাজপুতক হত্যা কৰা হৈছিলে নে সেয়া আত্মহত্যাই আছিল সেয়াও এতিয়া ৰহস্যৰ আৱৰ্তত আছে এই মুহূৰ্তলৈকে কোনো ধৰণৰ স্পষ্টভাৱে তথ্য আহি পৰাহি নাই যদিও কিন্তু ড্ৰাগছৰ যে এটা বৃহৎ চক্ৰান্ত আছিল ড্ৰাগছৰ এটা বৃহৎ লেনদেন আছিল আৰু এই সকলোবোৰ চোৱা চিতা কৰিছিল ৰিয়া চক্ৰৱৰ্তীয়ে সেয়া কিন্তু এতিয়া সমগ্ৰ কথা পোহৰলৈ আহিছে গতিকে সমগ্ৰ ঘটনাই এতিয়া অন্য এটা মোৰ ল'বলৈ আৰম্ভ কৰিছে